নলবাৰী বিশ মোৰ ফালৰ পৰা একদম বহুত বহুত ধন্যবাদ কিমান ধন্যবাদ মই নিজেই নাজানো অঁ দাই ইতিমধ্যে হামলোক ৰেডি হ'গৈ নলবাৰীৰ ৰাজ দেখাৰ কাৰণে মানে ৰাজ চোৱাৰ কাৰণে বহুত সময়ৰ মূৰত হামলোক ৰেডি হ'ব আমি নিকেল ৰখা আহে মোৰ লগত এই হ'ব হা পালিচ পিছত কৰিবা পালিচ কৰি আছে মানে ৰাজ চাবা যাওঁ যিহেতু ঘৰৰ ওচৰৰ ৰাজ গুৱাহাটীত থাকিলে কি হ'ব ৰাছৰ এটা ব্লগিং বনাই আছোঁ যদি ব্লগিংটো ভাল লাগে তেতিয়াহ'লে আপোনালোকে চাব মোৰ গাড়ীখন নাই শ্বিলঙত গেছি সেইটো কাৰণে মই উবেৰত গাড়ী এখন বুক কৰিম বুলি ভাবিলোঁ জালুকবাৰীৰ কাৰণে কিন্তু উবেৰত গাড়ী এখন বুক নকৰলোঁ মই ক'লোঁ কি মোৰ পেহী ল'ৰা এটাই গাড়ী চলাই উবেৰত তাক ক'লোঁ যে মোৰ ওচৰৰ মানুহেই জালুকবাৰীত গ'লে যাব খুজিছোঁ তোক কেইটাক দিবা লাগো কিন্তু মই মই যাম বুলি ক'লে কিন্তু সি নাযায় তই গাইজ ফাইনেলি গাড়ীখন আহি পেলাক মই যাৰ কথা কৈছিলো সি আহি পেলাক মোৰ পেহীৰ লৰা মানে মই যদি মাতলো হয় নহয় সি কিন্তু নাহিলেই বেলেগ কাষ্টমাৰ বুলি কৈ কিনে তাক মাতি আনিছো এতিয়া আমি জালুকবাৰীত গালি যাই আছো জালুকবাৰীৰ পৰা গণেশ চাহ আহি আছে গণেশ চাহৰ গাড়ীত উঠি কিনে আমি নলবাৰীত ৰাস্তাৰ পৰা যাম জালুকবাৰী পাই গেল এতিয়া গণেশ চাহ ক'ত আছে তাক বিচৰিব লগা হৈ আছে গণেশ চাহক লগ পালো গণেশ চাহৰ লগত এতিয়া আৰু আমি যাইছো মাছু মাতৰ ঘৰত মাছুমৰ ঘৰৰ পৰা ডাইৰেক্ট নলবাৰীত যাই কিনে চেৰকি ডেৰকি উঠি কিনে দেখি আছো তই ভোল কি চুমা আছিল আমাৰ চুমাটো চুমাটো আছিল ৰকেট চুমা তো বন্ধুসকল এই যি ভলুক দেখা পাইছে নহয় ভোলুক কিন্তু মোৰ এটা ভিতৰত তাম বেকআপ দিছিলি বহুত ভাল লাগিছিল এইটো বেকআপ দিয়া বুলি কয় নে কি বুলি কয় এই আমাৰ ৰকেট চুমা হেল্ল' ৰকেট চুমা এটা খাই দিওঁ নেকি হা আমাৰ এটা চুমা আছে চুমাটোৰ নাম আছে ৰকেট চুমা সৰু বাচ্ছা গিলাক আপোনালোকে খাব পাৰে ৰকেট চুমা মাছ মাতৰ ঘৰত একদম চাহ তাহ খাই কিনে এতিয়া মানুহ তাতে যাব লাগিব বান্ধি দেৱাৰ ঘৰত মোৰ ছোৱালীটো আছে তাতে একবাৰ সোমাই কিনে তাক উঠাই কিনে আমি গুচি যাম আমাৰ খুৰী আছে খুৰী মোৰ কাৰণে কিন্তু এতিয়াৰ পৰাই ভোল চিঙি থৈ দিছে নিজৰ ঘৰত লগা ভোল পিছফালে বোলে বহুত খেতি কৰিছে মই কৈছো তহতে কষ্টকৰ মই এনাই বঢ়িয়াকে খাই থাকিব পাৰিম মোকতো মানাও কৰিব নৰে পৰহি দি মিঠুনা নলবাৰী যাব লাগিছিল ৰামদিয়াৰ ৰাজি নহয় ত' চাই লও যদি কেতিয়াবা আৰু এই হাউলিৰ ৰাস্তা যদি বেছি দিন থাকে হাউলিত পঁচিছ তাৰিখে যাব পাৰো কাৰণ কিয় পঁচিছ তাৰিখে যাব পাৰো সঠেবাৰীত এখন বিয়া আছে হয়তো সেই চাঞ্চটো লৈ আমি হাউলিত ৰাস্তা পা যাব পাৰো ত আপোনালোকৰ ভিতৰতো চাই থাকিব কলিতা গুচি পালো চা কিমান মানুহ মোৰ কাৰণে ৰখি আছে নহয় ছোৱালীক মেছেজ কৰিব লাগে মোৰ ভিডিঅ' চোৱাত ব্যস্ত যিয়ে নহওক ভাল লাগে হয় নাই ভাল লাগে মোৰ সহি এইটো আছে মইতো এইটো ৰাস্তা দিম মাহটোত চাৰবেৰমান আহো আহি মানে ভাষা নাথাকে ডাইমণ্ড আছে ডাইমণ্ড একে বিয়া দিয়ে ডাইমণ্ড কৰ নিচিন্তি খেলিন্দ ভিতৰ ৰাস্তা দি মানে বুদ্ধি থাকিলে চব কাম চলি যায় এতিয়া ধুনীয়াকৈ অলপ আগত যাই কিনে ৰাসত এণ্ট্ৰি মাৰি আছো আমি চবখিনি যিহেতু মোৰ আমাৰ প্ৰীতিৰ অলপ ভৰিখন ভঙা আছে সেইটো কাৰণে চট ৰাস্তা দি লৈ আহিছোঁ আহি কিনে এতিয়া আস্তে আস্তে ৰাস পালোৱেই আৰু ইমান ভিৰৰ মাজত খোজ কাঢ়িব পাৰিম নাম কোনো গেৰাণ্টি নাই এতিয়া মই পিকনিক কৰিছাই মই জমাই পোৱা নাই ঘৰলেও আজি যিহেতু কমাইনা ৰাখি থৈ দিলে গম নাপাওঁ মই নলবাৰীত আহি কিনে প্ৰথম ধীৰেজক ফোন কৰিছিলো কিন্তু ফোন কৰাৰ লগে লগে মই আগত গুচি গলো কিন্তু ধীৰেজে মোৰ মাইকীটোক এটা ৰাখি থৈ দিছিল মই মাইকীটো বিচাৰি আছো মই নলবাৰীত আছো মাইকী পিছত মাইকী আৰু পিছত ফোন কৰিলাক ফোন কৰাৰ পিছত মই আহি পালোঁ এতিয়া মাইকীটোক পালোঁ মনটো অলপ কিবা ভাল লাগিছে ভাল লাগিল যিহেতু নলবাৰীত প্ৰথম আহি কিনে মই ধীজক ফোন কৰি কিনে এওঁলোকৰ মই দোকানৰ ফ্ৰণ্টৰ পৰাই ফোন কৰিছোঁ দোকানখন ক'ত কিন্তু মই নাজানো এতিয়া আমি ৰাস্তা বা ওলাইছোঁ দীপক দাদা এদিন এক্সট্ৰা কৰি আহিম ভাল কৰি দীপক দাদা এখন জুৱেলাৰী আছে চবেই জানে সকলো আহিব ইয়াতে б এ ৰাহুৰ মাজতে মই আৰু এটা কথা কথা বৰ ডাঙৰ কথা আছে মোৰ মাইকীটোৰ ভৰি ভাঙা আছে মোতকৈ দেখোন বেছি স্পীডত যাই আছে ৰাস কি বেয়া কথা গম নাপাওঁ মোতকৈ বেছি স্পীডত খোজকাঢ়ে ভৰি কিন্তু ভাঙা আছে অ মোতকৈ বেছি স্পীডত যায় অ যাম মিল দে ভাল লাগিছে নালাগি মোৰ চাওঁ পাইছ বনাই ভাল লাগিছে আমুকটো আপুনি আমাৰ বন্ধু মাৰিলে নিজক ভাল লাগিছে বহুত ভাল লাগিছে লাভ ইউ নলবাৰী লাভ ইউ নলবাৰী জয়াই Bubata, bubu, bubu. ভাই মই বাংলাদেশী বহুত কিন্তু কাকো আকৌ ক'ব নোৱাৰো নাই হয় নে নাই কম আৰু একদম অৱস্থা বেয়া আহে দুইজনৰ কিবাকৈ আহি আছে কিবাকৈ আহি আছে মানে প্ৰীতি আমাৰ বৰ বেকআপ লৈ কিনে আহি আছে মানে এক্সট্ৰা এক্সপ্ৰিয়া টায়াৰ অহা দিছে আগৰ লগত নলবাৰীত ঘৰ হিচাপে সঁচাকৈ গৌৰৱ কৰিব পাৰোঁ যে মানুহখিনি ইমান মৰম কৰিছে আৰু তাৰমানে তেওঁলোকে ভিডিঅ' চাই তেওঁলোকে মৰম আশীৰ্বাদ দি কিনে ইমানক গ'লে অনাৰ পিছতো ইমান মৰম কৰিছে কি ক'ম আৰু মই মোৰ কোৱাৰ কাৰণে ভাষা নাই ৰাস্তা চাই কিনে এতিয়া ভৰি চৰি বিহে কিনে আস্তে আস্তে খোজকাঢ়ি যাই আছোঁ ভাত তাত খোৱা নাই ভাবছোঁ নিমন্ত্ৰণ হোটেলত যে ভাতটো খাই ল'ম তাৰপিছত ভাতটো খাই কিনে এই ভিডিঅ'টো সমাপ্ত কৰিম এতিয়া ৰাস্তা শেষ তাৰমানে কি ক'ম মানুহখিনিৰ মৰম কি ক'ম মানে আৰু ক'বা মানে ক'ব লাগে আৰু হেৰি নাই ভাহা নাই এই যে ভাহীন ভাহীন গোপাল কৃষ্ণ হোটেলত ধুনীয়া ধুনীয়া থালি পায় আমি কিন্তু নিমন্ত্ৰণত খাইছো কালি গোপাল কৃষ্ণ আহি খাম কালি লগ বন্ধুৰ লগত আহিম কালি এ চিৰিমত বহি খাম